আদালতৰ বিচাৰপতি ভাবুকি দি ৰঙাঘৰত সোমাল কৰিমগঞ্জৰ ছেলিম নামৰ এগৰাকী অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে থানাত ৰুজু কৰা গোচৰত গ্ৰেপ্তাৰ কৰা হয় অধিবক্তাজনক গোচৰত হাৰি বিচাৰকক ভাবুকি দিছিল অধিবক্তাজনে জাকি অপৰাধীৰ দৰে আইন ৰক্ষকৰ দাদাগিৰি গোচৰত হাৰি ন্যায়াধীশক অধিবক্তাৰ ভাবুকি কৰিমগঞ্জ আদালতৰ গোচৰত ৰঙাঘৰত সোমাল অধিবক্তা করিমগঞ্জত সংঘটিত হয়েছে আইন রক্ষকেই আইনক ভেঙুচালি করা এই ঘটনা গুন্ডার দরে ফোন যোগে ন্যায়াধীশক ভাবুকি দি আরক্ষীর জালত পড়িল অধিবক্তা সেলিম জাজমেন্ট হয়েছিল জাজমেন্ট হওয়ার পরে আমার সেলিম অ্যাডভোকেটে সিভিল জাজলকে একটু ফোন করছেন আর আপনি যে লাগলে জাজমেন্টটা একটু কথা কাটাকাটি হয়েছে তারা অফিসার লিয়া মিটিং করছে মিটিং করিয়ে তারা হাইকোর্টে ফোন করছে হাইকোর্টে হয়েছে একটা পুলিশ কমপ্লেন দিয়ে রাখো ও পুলিশ কমপ্লেন দিছে এটাই যে তারা একটু করিমগঞ্জ জেলা সত্র ন্যায়াধীশ আদালতৰ এটা গোচৰত ন্যায়াধীশ এন লস্করে অধিবক্তা সেলিমৰ মক্কেলৰ বিৰুদ্ধে দিছিল ৰায়দান তাতে ন্যায়াধীশৰ ওপৰত চাঙুৰ খাই উঠিল অধিবক্তা সেলিম সেলিমে ফোন যোগে ভাবুকি দিলে ন্যায়াধীশক অধিবক্তাই ভাবুকি দিয়াৰ ঘটনাটো ন্যায়াধীশ এন লস্করে অৱগত কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ক উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত করিমগঞ্জ আদালতে সদৰ থানাত ৰুজু কৰিলে এটা গোচৰ ভাৰতীয় দণ্ডবিধিৰ 228 189 353 আৰু 506 ধাৰাত সেই গোচৰ পঞ্জীয়ন কৰি সোমবাৰে পুৱাই করিমগঞ্জ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে গুণ্ডাগিৰিৰ আশ্ৰয় লোৱা অধিবক্তা সেলিমক তখন আমরা সব আসলাম আমি আসলাম এসে ওসির সঙ্গে কথা বললাম ওসি বললেন যে কয়েকটা ধারা দেওয়া হয়েছে নন ভেরিয়েবল সেকশন এটা কমপ্লেইন কে করেছিল কমপ্লেইন করেছিল ম্যাজিস্ট্রেট গোসরের রায় মক্কেলের বিপক্ষে যাওয়া অধিবক্তাই গুন্ডার দরে আচরণ করে গ্রেপ্তার হবলগা হওয়া ঘটনায় সম্প্রতি চর্চিত হয়েছে করিমগঞ্জ সকল একমুখে ধিক্কার দিছে ন্যায়াধীশক ফোন যোগে ভাবুকি রঙাঘরত সোমোয়া অধিবক্তা সেলিমক করিমগঞ্জৰ পৰা গৌৰীশ নন্দী নিউজ 18 অসম নৰ্থ ইষ্ট পঞ্চায়ত নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে ৰাজ্যজুৰি অব্যাহত আছে নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী প্ৰতিবাদ জাতিদংকী বিধেয়ক বাতিলৰ দাবীত জোৰ লৈ সমদল 70টা সংগঠনৰ বেবেজীয়া চাৰিআলিৰ কৃষক মুক্তি সংগ্ৰাম সমিতিকে ধৰি 70টা সংগঠনৰ নেতা কৰ্মীয়ে প্ৰায় 4 কিলোমিটাৰ পথ জোৰ লৈ সমদল কৰি চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে আগন্তুক পঞ্চায়ত নিৰ্বাচনত বিজেপিক বৰ্জন কৰিবলৈ ৰাইজক আহ্বান জনায় প্ৰতিবাদকাৰীসকলে আজি বেবেজীয়া অঞ্চলত নাগৰিকত্ব সংশোধনী বিল 2016 বাতিলৰ দাবীত জোৰ সমদল উলিয়াইছোঁ সাম্প্ৰতিক সময়ত যি ৰাজনৈতিক ব্যৱস্থা যে পঞ্চায়তী ৰাজ ব্যৱস্থা গাঁৱে গাঁৱে ৰাইজৰ শাসন ব্যৱস্থা আমি এটাই কথা আহ্বান কৰিব বিচাৰিছোঁ যে নাগৰিকত্ব সংশোধনী বিল বিধেয়ক 2016 বাতিল কৰিবৰ কাৰণে ৰাইজৰ হাতত এটা সুবিধা আহি পৰিছে পঞ্চায়তী নিৰ্বাচন আমি আপোনালোকৰ চেনেলৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছোঁ আমাক অসমত আৰু এটাও যদি বিদেশী জাপি দিয়ে তেনেহ'লে অসমীয়া জাতি কেতিয়াও মনে মনে বহি নাথাকে ৰাজপথলৈ আহিব আৰু আমি এইটো আহ্বান কৰিছোঁ যে যি বিজেপি ফেচিষ্ট চৰকাৰ আছে তেওঁলোকক নচ্ছেদ কৰিবৰ কাৰণে পঞ্চায়তৰ পৰা তেখেতসকলক বিদায় দিবৰ কাৰণে আমি সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছোঁ আৰু এনেদৰে গোলাঘাটতো দেখা গৈছে 70টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনে হাতত লৈছে প্ৰতিবাদী কাৰ্যসূচী গোলাঘাটত কেইবাশ প্ৰতিবাদকাৰীয়ে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত জোৰ সমদল বাহিৰ কৰি উত্তল প্ৰতিবাদ সাব্যস্ত কৰে বাতিলৰ দাবীত অসমক ইতিমধ্যে ধাৰাবাহিকভাৱে কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল অসমৰ জাতীয় জনগোষ্ঠীয় সংগঠনসমূহ মিলি এতিয়া শেহতীয়াকৈ অসমৰ 70টা জাতীয় জনগোষ্ঠীয় সংগঠন একত্ৰিত হৈ এই ধাৰাবাহিকভাৱে কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আজি তাৰে অংশ বিশেষে আজি গোলাঘাটত আমি অসমৰ এই 70টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বত আমি জোৰ সমদল কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰক আমি স্পষ্টভাৱে সকীয়াই দিব খুজিছোঁ অসমীয়া জাতিক মেৰুদণ্ডহীন কৰিব খোজা অসমীয়া জাতিৰ অস্তিত্ব বিপন্ন কৰিব পৰা এই নাগৰিকত্ব সংশোধনী বিধেয়ক কোনো কাৰণতে আমি মানি নলওঁ